মাছগাড়ী অজাবাৰ বিউটি ক্লাবৰ সৌজন্যত দাদক বাৰ্ষিক পাৰিবৰণে কৃষ্টীয় প্ৰদৰ্শনীমূলক ৰঙালী বিহু উদযাপন। হেল্ল' ফ্ৰেণ্ডছ, আজি বহাগৰ 24 তাৰিখ আৰু ইংৰাজী বৰ্ষৰ 8 তাৰিখ, 8 মে'। তো আজি আমাৰ গাঁৱত এখন বিহু অনুষ্ঠিত কৰিছোঁ, বাৰে বৰণীয়া বিহু। সকলোৱে আহিব বুলি আশা কৰিলোঁ। আৰু বিহুখনত কি কি আছে কাৰ্যসূচী মই কৈ দিম অলপ পিছত। তো যিসকলে এই বিহুখন পাতিবলৈ আমাক সহযোগিতা কৰিলে, তো সকলোকে আমাৰ তৰফৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল। আৰু সকলোৱে আহিব বুলি আশা কৰিলোঁ, আৰু আজিয়ে আহিব লাগিব, আজিয়ে আমাৰ বিহু। এই কোমল ভাই, তো আমি প্ৰত্যেক বছৰে পাতোঁ, আজি এইফালে বিহু চলি আছে, বিহু কাম কাজবিলাক হৈ আছে, আৰু প্ৰত্যেক বছৰে আমি পাতোঁ। এইবাৰো পাতিলোঁ, যদিও ইমান বাজেট নাছিলে, তথাপিও কিবাকৈ হ'লেও আমি পাতিছোঁ। আমাৰ সংস্কৃতি বজাই ৰাখিব লাগিব আমি। তো এতিয়া পতাকা উত্তোলনৰ সময়, আৰু আমাৰ বিশিষ্ট ব্যক্তিসকল আহি পাইছে, এতিয়া আমাৰ পতাকা উত্তোলন কৰিব। এই দোকানী কেইটকা কোনি দাম, কেইটকা হে 2 টকা দিম। বাপৰে, তাম দোকানী আহি গৈছে দেই আমাৰ বিহুখনত কিন্তু আজি, আৰু আহিয়ে আছে বহুত। আমাৰ মাজত আমাৰ বিহু সমিতিৰ সভাপতি আছে ৰিদীপ কাকৰি ডাঙৰীয়া, নমস্কাৰ। আৰু আমাৰ তেখেতে ক'ব আমাৰ কাৰ্যসূচীত কি কি আছে অলপ কৈ দিব। আজি আমাৰ কাৰ্যসূচীত আমাৰ ৰাতিপুৱা বন্তি প্ৰজ্বলন আছিল, তাৰ পিছত আমাৰ পতাকা উত্তোলন আছে, তাৰপিছত চৈতৰ্পণ, এনেকৈ গোটেইখিনি আছে, বৃক্ষৰোপণৰ পৰা আদি কৰি। আৰু সন্ধিয়া আমাৰ বিশেষকৈ আছে একক আধুনিক নৃত্য প্ৰতিযোগিতা, গতিকে একক আধুনিক নৃত্য প্ৰতিযোগিতাত আমাৰ বড়োয়ে হোক, অসমীয়াই হোক, গোটেইখিনি সংগীত হ'ব বা বিহুৱে হওক, কিন্তু আমাৰ একক হ'ব এইটো। গতিকে তাত যদি আছে কোনোবা বা আহিব পাৰে, আপোনালোকে আহি কিনে অংশগ্ৰহণ কৰক। আৰু সময়টো দিয়া হৈছে আমাৰ 7:30 বজাত সন্ধিয়া, গতিকে 7:30 বজাত আহক, আহি কিনে আমাৰ এইখিনি অংশগ্ৰহণ কৰক। আৰু লগতে আমাৰ মুকলি বিহু আছে, অকল মুকলি বিহুৱে নহয়, তাতে আমাৰ বাৰে বৰণীয়া কৃষ্টি আছে, আৰু বিভিন্ন ধৰণৰ আমাৰ যিহেতু জাতি জনগোষ্ঠীৰে ভৰপূৰ আমাৰ এইখিনি ঠাই, গতিকে আমি বিভিন্ন কৃষ্টিক আমি ইয়াতে মাতিছোঁ। গতিকে আহক সকলোৱে, আহি কিনে নেপালী, চাওতাল, শৰণীয়া, বড়ো, ৰাভা, এনেকৈ বহুতকেইটা জাতি জনজাতি আছে, সকলোৱে আহিব বুলি আশা কৰিলোঁ। আৰু একক নৃত্য প্ৰতিযোগিতাত আপোনালোকে অংশগ্ৰহণ কৰক, পাৰ্টিচিপেট কৰক। আমাৰ পুৰস্কাৰটোও কৈ দিওঁ, প্ৰথম পুৰস্কাৰ আমাৰ 3,000 আছে, দ্বিতীয় 2,000 আৰু তৃতীয় 1,000, লগতে আমাৰ নিচুগনি আমাৰ 4টা আছে, 500 টকাকৈ। সকলোৱে আহি অংশগ্ৰহণ কৰক, তাকে কামনা কৰিলোঁ, আৰু সকলোৰে দিনটো শুভ হওক।